অসমৰ নাচল সীমান্তত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পানবাৰীত অসমীয়া যুৱকলৈ গুলীচালনা অৰুণাচলী দুৰ্বৃত্তৰ। গুলীবিদ্ধ দুজন যুৱক আহত অৱস্থাত আছে তেওঁলোক আৰু গছপুলি ৰুই থকাৰ সময়তে সংঘটিত হৈছে ভয়ংকৰ ঘটনা। এক ব্ৰেকিং নিউজ আমি নিউজ লাইভৰ দৰ্শকক পুনৰবাৰ জনাব বিচাৰিছোঁ। অসম অৰুণাচল সীমান্তত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পানবাৰীত অসমীয়া যুৱকলৈ গুলীচালনা অৰুণাচলী দুৰ্বৃত্তৰ। গুলীবিদ্ধ হৈছে দুজন যুৱক আৰু গছপুলি ৰুই থকা সময়তে সংঘটিত হৈছে ভয়ংকৰ ঘটনা। গুলীচালনাৰ ঘটনা সংঘটিত হৈছে অসমীয়া যুৱকলৈ অৰুণাচলী দুৰ্বৃত্তই গুলীচালনা কৰাৰ ঘটনা সংঘটিত হৈছে অসম অৰুণাচল সীমান্তত ভয়ংকৰ ঘটনা। পানবাৰীত অসমীয়া যুৱকলৈ গুলীচালনা কৰিছে অৰুণাচলী দুৰ্বৃত্তই আৰু গুলীবিদ্ধ দুজন যুৱক গছপুলি ৰুই থকাৰ সময়তে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। দুজন গুলীবিদ্ধ হৈছে বুলি জানিব পৰা গৈছে। অৰুণাচলী দুৰ্বৃত্তই গুলীচালনা কৰাৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে। অধিক তথ্যৰ বাবে আমি সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক ভাস্কৰ সভাপণ্ডিতৰ সৈতে। ভাস্কৰ, গুলীচালনাৰ ঘটনা সংঘটিত হৈছে, অধিক জানিব বিচাৰিম। হয়, বিশেষকৈ দেখা গৈছে যে ধেমাজি জয়ৰামপুৰ অঞ্চলটো বিগত কেইটা সময়ত অসমৰ অৰুণাচলৰ এক সংঘাতপূৰ্ণ অঞ্চল হিচাপে চিহ্নিত হৈ পৰিছিল। ইয়াৰ পূৰ্বেও বহুকেইটা তাত অসমৰ অৰুণাচলৰ দুটা পক্ষৰ মাজত বিশেষকৈ ইয়াৰ পূৰ্বেও বহু ধৰণৰ সংঘাত হৈছিল আৰু তাৰ পিছত আজি যিহেতু আজি পৰিৱেশ দিৱস আছিল, পৰিৱেশ দিৱসৰ দিনটোত বিশেষকৈ স্থানীয় একাংশ লোকে তাত বৃক্ষৰোপণ কৰিবলৈ গৈছিলে বুলি আমি জানিব পাৰিছোঁ। বৰ্তমানলৈকে ঘটনাস্থলীত আচলতে কোনো ধৰণৰ প্ৰশাসনীয় লোকক উপস্থিত হোৱা গৈ নাই, মাথো কিছু সময়ৰ পূৰ্বে এই ঘটনা সংঘটিত হৈছিল। সংঘাতপূৰ্ণ সৃষ্টি হয় আৰু যাৰ পৰিস্থিতিত যি চুবুৰীয়া ৰাজ্য অৰুণাচলৰ দিশৰ পৰা আচলতে গুলীচালনা কৰা বুলি ইতিমধ্যে জানিব পাৰিছো আৰু শেহতীয়া আমাৰ হাতত যি তথ্য আহি পৰিছে, ইতিমধ্যে দুজন লোক তাত গুলীবিদ্ধ হৈছে বুলিয়ে জানিব পাৰিছো আৰু বৰ্তমান তাত এক উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হৈছে। অৱশ্যে এই মুহূৰ্তত ধেমাজি জিলা আৰক্ষী অধীক্ষকৰ সৈতে আমি কথা পাতিছিলোঁ যে ইয়াৰ পৰা ধেমাজিৰ পৰা বিশেষকৈ ধেমাজি আৰক্ষীৰ যথেষ্ট লোক তালৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে তাৎক্ষণিকভাৱে যাতে পৰিস্থিতি আৰু অধিক অৱনতি নহওক তাৰ বাবে তেওঁলোকে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু যি উত্তেজনা হাম কটাৰ কাৰণে আচলতে এই মুহূৰ্তত ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে। কিন্তু এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে দুজন লোক ইতিমধ্যে গুলীবিদ্ধ হৈছে। অৱশ্যে তেওঁলোক এই মুহূৰ্তত সম্পূৰ্ণৰূপে তেওঁলোকৰ স্থিতি বা তেখেতলোকৰ কি অৱস্থাত আছে এই সন্দৰ্ভত কোৱাত কিছু অসুবিধা আছে যিহেতু উপস্থিত হোৱা নাই, আৰক্ষীৰ লোকো তাত আহি উপস্থিত হোৱা নাই। গতিকে দুজন লোক কিন্তু গুলীবিদ্ধ হৈছে আৰু এয়া হৈছে এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ। অসম অৰুণাচলৰ যি জয়ৰামপুৰ আছে, অৰুণাচল সীমান্তৱৰ্তী এই জয়ৰামপুৰত বৰ্তমান দুই পক্ষৰ মাজত সংঘাত সৃষ্টি হৈছে আৰু গুলীয়াগুলীৰ ঘটনা সংঘটিত হৈছে। তাৰ মাজত অসমৰ দুজনকৈ লোক ইতিমধ্যে তাত গুলীত আহত হৈছে আমি জানিব পাৰিছোঁ।